নমস্কাৰ আছালাম আইকুম মই ফাৰহান আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ উমা ছেত্ৰী অসম গৌৰৱ উমা চেত্ৰী আমাৰ জাতিটোৰ বাবে এটা সম্পদ কিন্তু অতি দুখৰ কথা যে উমা চেত্ৰীয়ে বিশ্বকাপ জয় কৰি আহিলে বিশ্ব জয় কৰি আহিলে কিন্তু তেওঁক আদৰণি জনাবলৈ বিমানবন্দৰৰ পৰা অসম চৰকাৰৰ এজনো মন্ত্ৰী বিধায়ক বা অসম চৰকাৰৰ বৰমূৰীয়াসকলৰ এজনেও যাব নোৱাৰিলে এইটো অতি জাতিটোৰ বাবে দুৰ্ভাগ্য অসমৰ যি ক্ৰীড়া ক্ষেত্ৰখন সেই ক্ষেত্ৰখন এনেও দীৰ্ঘদিনৰ পৰা পিছপৰা আজি স্বাধীনতাৰ সত্তৰ বছৰৰ পিছত আমি মাত্ৰ এজন ক্ৰিকেটাৰ আন্তৰাষ্ট্ৰীয় পৰ্যায়ত আমি আগবঢ়াই নিবলৈ সক্ষম হৈছোঁ সেইজন হ'ল ৰিয়ান পৰা মাত্ৰ এজন ক্ৰিকেটাৰ দেশ স্বাধীনৰ সত্তৰ বছৰৰ পিছত কিন্তু আপোনালোকে সকলোৱে জানে যে ভাৰতৰ আন আন ৰাজ্যৰ পৰা ইমান ক্ৰিকেটাৰ ওলালে প্ৰতিখন ৰাজ্যৰ পৰা প্ৰতিনিধিত্ব কৰা দক্ষিণ ভাৰতৰ কথাই কওক বা অন্য আমাৰ দেশৰ অন্য ক্ষেত্ৰৰ পৰা বহুত ক্ৰিকেটাৰ ওলালে যিয়ে ৰাজ্যক প্ৰতিনিধিত্ব কৰে কিন্তু সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা অসমৰ পৰা দেশ স্বাধীন হোৱাৰ সত্তৰ বছৰৰ পিছত আমি মাত্ৰ এজন ক্ৰিকেটাৰহে উলিয়াই আনিবলৈ সক্ষম হৈছিলোঁ ৰিয়ান পৰা আৰু এইবাৰ আমি পুনৰ এগৰাকী মহিলা মহিলা ক্ৰিকেট দলৰ বাবে আমি উলিয়াবলৈ সক্ষম হ'লোঁ ৰিয়ান উমা চেত্ৰী কিন্তু অতি দুখৰ কথা যিটো সময়ত মহিলা ক্ৰিকেট দলটোৱে প্ৰথমবাৰৰ বাবে বিশ্বকাপ জয় কৰিছে কিমান এটা ফূৰ্তিৰ বিষয় আনন্দৰ বিষয় প্ৰতিখন ৰাজ্যৰ যিসকল মহিলা ক্ৰিকেটাৰ নিজৰ মাতৃভূমিলৈ উভতি গ'ল প্ৰতিখন চৰকাৰে তেওঁলোকক আদৰি ধুলে ডগৰে আদৰি নিছে তেওঁলোকক বিভিন্ন ধৰণৰ পুৰস্কাৰ আৰ্থিক অনুদান প্ৰদান কৰিছে তেনে ক্ষেত্ৰত উমা চেত্ৰী যেতিয়া গুৱাহাটীৰ বিমান বন্দৰত উপস্থিত হ'ল তেওঁক কিন্তু আদৰণি জনাবলৈ কোনো চৰকাৰৰ ফালৰ পৰা বা অসম ক্ৰিকেট সংস্থাৰ কোনো বিষয়ববীয়া অহা নাই অতি দুখৰ কথা যিটো সময়ত দেৱজিত শইকীয়া বি চি চি আইৰ সাধাৰণ সম্পাদক হৈ আছে সেইখন ৰাজ্যত আজি এনেকুৱা অৱস্থা তেতিয়া আপোনালোকে ভাবক এইটো জাতিটোৰ বাবে দুখৰ কথা দুৰ্ভাগ্যৰ কথা লাজৰ কথা হয়নে নহয় মোক আপোনালোকে কওক দেৱজিত শইকীয়া এতিয়া চালেবেৰে কোবাইছে তেওঁ কৈছে যে পাঁচশ মানুহ লৈ যাব লাগিব বুলি হেনো কোনো কথা নাই এজনী ছোৱালীয়ে বিশ্ব জয় কৰি আহিছে কিমান এটা আনন্দৰ কথা এটা মানে গৌৰৱৰ কথা আৰু তেওঁ এনেকুৱা ধৰণৰ দায় সৰা তৰল তুলুঙা মন্তব্য দিছে সংবাদ মাধ্যমৰ সন্মুখত যে উমা চেত্ৰীক আঁতৰিবলৈ পাঁচশ মানুহ লৈ যাব বুলি লাগিব বুলি কোনো কথা নাই তেখেতে মনত আছে নহয় দেৱজিত শইকীয়াক আপোনালোকৰ সেইজনে দেৱজিত শইকীয়া যিজনে আজি কেইবছৰমান পূৰ্বে বৰ্ষাপাৰা ষ্টেডিয়ামত যেতিয়া এখন আন্তঃৰাষ্ট্ৰীয় খেল অনুষ্ঠিত হৈছিল ক্ৰিকেট খেল বৰষুণ দিছিল বৰষুণ দিয়াৰ বাবে পিট চোকাবৰ বাবে ইস্ত্ৰি হেয়াৰ ডায়াৰ ব্যৱহাৰ কৰিছিল তেতিয়া এইগৰাকী দেৱজিত শইকীয়া অসম ক্ৰিকেট এছিয়েচনৰ সম্পাদক হৈ আছিল আৰু যেতিয়া মানে ৰাইজৰ ফ্লাছ লাইটসমূহ জ্বলাইছিল আন্ধাৰ হোৱাৰ বাবে তেতিয়া দেৱজিত শইকীয়াই কৈছিল যে ৰাইজে হেনো পিট চকুৱাবৰ কাৰণে মোবাইলৰ ফ্লাছলাইটসমূহ জ্বলাইছিল গতিকে এইজনেই দেৱজিত শইকীয়াই এতিয়া তেওঁ বি চি চি আইৰ সাধাৰণ সম্পাদক হৈছে আৰু তেওঁ কৈছে যে আমি হেনো গমেই নাপাওঁ উমা চেত্ৰী কেতিয়া মানে অসমলৈ আহি পাব বাকী ৰাজ্যৰ চৰকাৰসমূহে গম পায় কেন্দ্ৰীয় চৰকাৰে গম পায় কিন্তু অসম চৰকাৰে গম নাপায় আৰু তেওঁ কৈছে যে জুবিন গাৰ্গৰ মৃত্যুৰ সুখৰ বাবে তেওঁলোকে হেনো বেছি ফূৰ্তি কৰা নাই উমা চেত্ৰীক আদৰণি জনাবলৈ নগ'ল জুবিন দা ঢকুৱা আজি পঞ্চাছ দিনৰ অতিক্ৰম হ'ল এতিয়ালৈকে আমি ন্যায় পোৱা নাই আৰু জুবিন দাৰ মৃত্যুৰ পিছত মুখ্যমন্ত্ৰীয়ে ফটকা ফুটাবলৈ উচতনি দিব পাৰে ফটকা নুফুটালে ব্যৱসায়ী লোকচান হ'ব বুলি ক'ব পাৰে কিন্তু বিশ্ব জয় কৰা এগৰাকী খেলুৱৈ আদৰণি জনোৱাৰ বাবে তেওঁলোকে এতিয়া জুবিন দাৰ কান্ধত বন্দুক থৈ গুলি ফুটাব বিচাৰিছে এইটো অতি লাজৰ কথা মই মানে ব্যক্তিগতভাৱেই হওক বা গোটেই ৰাইজৰ হৈ উমা চেত্ৰীৰ ওচৰত কৰজোৰে ক্ষমা বিচাৰিছোঁ যে আমি যাব নোৱাৰিলোঁ আপোনাক চৰকাৰৰ ফালৰ পৰা কোনো নগ'ল এইটো অতি দুখৰ কথা দুৰ্ভাগ্যৰ কথা জাতিটোৰ বাবেই আচলতে অতি লাজৰ কথা আৰু আমাৰ যিসকল মানে বৰমূৰীয়া তেওঁলোক আচলতে অধিকাংশই মানে গেলিছে বেয়াৰ পথত অগ্ৰসৰ হৈছে তেওঁলোকৰ কোনো দায়বদ্ধতা নাই জাতিটোৰ প্ৰতি সমাজখনৰ প্ৰতি অসমৰ ৰাইজৰ প্ৰতি গতিকে উমা চেত্ৰীৰ ওচৰত মই কৰজোৰে ক্ষমা বিচাৰিছোঁ আৰু ক'ব বিচাৰিছোঁ যে আপুনি অসমৰ গৌৰৱ আমাৰ গৌৰৱ জাতিটোৰ সম্পদ আৰু আপোনাক আমি হৃদয়ৰ নিভত পুনৰ পৰা অভিনন্দন জনাইছোঁ স্বাগতম জনাইছোঁ আপুনি অসমি আইৰ সুৰ যোগ্য সন্তান আপুনি খেলি যাওক অসমৰ ৰাইজৰ মৰম শুভেচ্ছা সদায় আপোনাৰ লগত আছে আপুনি আমাক পুনৰবাৰ গৌৰৱ কৰাৰ এক সুযোগ দিলে আপুনি অসমখনক বিশ্বৰ দৰবাৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলাই তুলিলে আমাৰ অসমৰ নাম তাৰ বাবে আপোনাৰ ওচৰত আমি আজীৱন কৃতজ্ঞ অসমীয়া জাতি আৰু ক্ষমা খুজিছোঁ যাতে যে আমি উপস্থিত হ'ব নোৱাৰিম এইটো জাতিটোৰ দুৰ্ভাগ্য বি চি চি আইৰ চূড়ান্ত বিফলতা দেৱজিত শইকীয়াৰ দৰে মানুহ যেতিয়া এনেকুৱা স্থানত থাকিব এনেকুৱা ধৰণৰ ঘটনা ঘটাটো একো মানে অস্বাভাৱিক নহয় বুলিয়ে আমি ক'বলৈ বাধ্য ভিডিঅ'টো ইমানেই পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ বিদায় লৈছোঁ ধন্যবাদ